নমস্কাৰ, লৈ আহিছোঁ আন এটা গুৰুত্বপূৰ্ণ খবৰ। স্বাস্থ্য আৰু পৰিয়াল কল্যাণ মন্ত্ৰালয়ৰ বিষয়া পাৰ্থজ্যোতি গগৈৰ দেহাৱসান ইতিমধ্যে মৃত্যু হৈছে বুলি জানিব পৰা গৈছে বিষয়াগৰাকীৰ। স্বাস্থ্য আৰু পৰিয়াল কল্যাণ মন্ত্ৰালয়ৰ বিষয়া পাৰ্থজ্যোতি গগৈৰ দেহাৱসান আৰু পুৱতি নিশা 3 বজাত শেষ নিশ্বাস ত্যাগ কৰিছে পাৰ্থজ্যোতি গগৈয়ে। গুৰগাঁৱৰ মেদান্ত হস্পিটেলত চিকিৎসাধীন হৈ আছিল বিষয়াগৰাকী আৰু শেহতীয়াকৈ স্বাস্থ্যজনিত সমস্যাত চিকিৎসালয়ত ভৰ্তি কৰোৱা হৈছিল স্বাস্থ্য আৰু পৰিয়াল কল্যাণ মন্ত্ৰালয়ৰ বিষয়া পাৰ্থজ্যোতি গগৈক। আৰু পাৰ্থজ্যোতি গগৈক চিকিৎসকে তত্বাৱধানত ৰাখিছিল আৰু অৱশেষত পুৱতি নিশা 3 বজাত আহিল বেয়া খবৰ, কিয়নো শেষ নিশ্বাস ত্যাগ কৰিলে পাৰ্থজ্যোতি গগৈয়ে। গুৰগাঁৱৰ মেদান্ত হস্পিটেলত চিকিৎসাধীন হৈ আছিল বিষয়াগৰাকী। এই শোকাবহ খবৰটো জনাইছোঁ টাইম 8ৰ দৰ্শকসকলক। স্বাস্থ্য আৰু পৰিয়াল কল্যাণ মন্ত্ৰালয়ৰ বিষয়া পাৰ্থজ্যোতি গগৈৰ দেহাৱসান হৈছে বুলি জানিব পৰা গৈছে আৰু পুৱতি নিশা 3 বজাত শেষ নিশ্বাস ত্যাগ কৰিছে পাৰ্থজ্যোতি গগৈয়ে গুৰগাঁৱৰ মেদান্ত হস্পিটেলত। এগৰাকী সৰ্বৰোহী লোকৰ মৃত্যুত এতিয়া শোক প্ৰকাশ কৰিছে বিভিন্নজনে। স্বাস্থ্য আৰু পৰিয়াল কল্যাণ মন্ত্ৰালয়ৰ বিষয়া আছিল পাৰ্থজ্যোতি গগৈ আৰু শেহতীয়াকৈ স্বাস্থ্যজনিত সমস্যাত ভৰ্তি কৰোৱা হৈছিল চিকিৎসালয়ত আৰু চিকিৎসালয়ত চিকিৎসকৰ তত্বাৱধানত থকাৰ সময়তে পুৱতি নিশা আহি পৰিল এটা বেয়া খবৰ। পুৱতি নিশা 3 বজাত শেষ নিশ্বাস ত্যাগ কৰিলে পাৰ্থজ্যোতি গগৈয়ে। গুৰগাঁৱৰ মেদান্ত হস্পিটেলত চিকিৎসাধীন হৈ আছিল বিষয়াগৰাকী আৰু বিষয়াগৰাকীৰ মৃত্যুত এতিয়া গভীৰ শোক প্ৰকাশ কৰিছে বিভিন্নজনে।